সদার ভকত বৈষ্ণৱ বৃন্দ চিলাপথাৰ মাজগাঁৱৰ 47তম ৰাস মহোৎসৱৰ আজি প্ৰথম দিনা প্ৰথম কাৰ্যসূচী আৰম্ভ হৈছে। প্ৰথম দিনা আমাৰ সামূহিক চাফাইৰ কাৰ্যসূচী আৰম্ভ কৰা হ'ল। পুৱা 5 বজাৰ পৰা আমাৰ সমূহ ৰাইজে আহি সহযোগিতা আগবঢ়ালে, সমূহীয়া চাফাই অভিযান আৰম্ভ কামটি সমাপন কৰা হ'ল। দ্বিতীয় কাৰ্যসূচী আমি পতাকা উত্তোলন ধৰ্মধ্বজা উত্তোলন কৰা হৈ গ'ল। এই ধৰ্মধ্বজা উত্তোলন কৰিলে শ্ৰীযুত প্ৰফুল্ল শইকীয়াদেৱে, এই অনুষ্ঠানৰ প্ৰাক্তন সভাপতি আৰু তেখেত এজন শিক্ষাবিদ, লগতে তেখেত এজন অৱসৰপ্ৰাপ্ত শিক্ষক। আমি তিনিদিনীয়া কাৰ্যসূচীৰে এই অনুষ্ঠানটি অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছিলোঁ। আজি তাৰে প্ৰথম দিন। আৰু প্ৰথম দিনৰ কাৰ্যসূচীসমূহ সুচাৰুৰূপে পৰিচালনা ইতিমধ্যে হৈ গৈছে। দ্বিতীয়, আজি গধূলিলৈকে আমাৰ এখনি ভাওনা অনুষ্ঠিত হ'ব। উক্ত ভাওখনি আগবঢ়াইছে সন্মানীয় আমাৰ এই অঞ্চলৰে শ্ৰীযুত ৰাজীৱ গগৈদেৱে, আৰু তেখেত আমাৰ এই উদযাপন সমিতিৰ আমাৰ মূল পূৰণ বিভাগৰ সভাপতি মহোদয়, তেখেতে আগবঢ়াইছে। আৰু এই ভাওনাখনি আমি উপভোগ কৰিবলৈ সমূহ ৰাইজক বিনম্ৰে গুহাৰি জনাইছোঁ, নিমন্ত্ৰণ জনাইছোঁ, তেখেতসকলে আহি এই সুন্দৰ অনুষ্ঠানটি যেন উপভোগ কৰে। আৰু দ্বিতীয়তে, আমাৰ 18 তাৰিখৰ পৰা ৰাস মহোৎসৱ আমাৰ নাটক আৰম্ভ হ'ব। গতিকে দুই তিনিদিনতে 18 আৰু 19 তাৰিখত সকলো ৰাইজক এই অনুষ্ঠানটিত অংশগ্ৰহণ কৰি তেখেতসকলে উপভোগ কৰিবৰ কাৰণে, নাট উপভোগ কৰিবৰ কাৰণে আমি নিমন্ত্ৰণ জনাইছোঁ। আৰু তেখেতসকলক আমি সাদৰেৰে, সকলো ৰাইজকে আমাৰ এই অনুষ্ঠানটি সুচাৰুৰূপে পৰিচালনা হ'বৰ কাৰণে সকলোকে সহায় সহযোগিতা কামনা কৰিছোঁ। ভকত বৈষ্ণৱ বৃন্দ, এই কাৰ্যসূচী সমাপন।